আজি দেখিবাক পাৰিবে কঞ্চা চিংড়ি। আৰু কঞ্চা চিংড়ি মই ধুই নেছি, ধুই নে কি তাৱাৰে তেল দি কি চিংড়ি পকাই নেকি হালধি গুণ্ড লুণ আৰু মৰিচ গুণ্ড নেকি তাকো মই গোলাই নেকি ভাজি নেওঁছি। আৰু ভাল ভাৱে ভাজি নেবি, ভাজি নেকি লাল ভাৱে পূৰা চিংড়িটি আমাৰ লাল ভাৱে পূৰা ভজা তা হৈ যাইছিল। আৰু এবে আমাৰ চিংড়িটি পূৰা লাল ভাৱে ভাজি হৈ গলানি। চিংড়িকে এবে মই ওলাই দেবি আৰু মছলাৰ ব্যৱস্থা কৰিবি। এবে মই ৰসুণ আৰু অদা সর্ষ বটা নেছি, তা দেহে হলদি গুণ্ড লঙ্কা গুণ্ড আর লুণ পকাই নেছি, মশলা রেডি করে ਤੈਨੂੰ ਜਾਣਾ ਭੁੱਲ ਜਾਵਾਂ ਪੀਣਾ ਖਾਣਾ ਜਾਣ ਕੁਝ ਬਣਦਾ ਕਿਉਂ ਮੀਨ
खुदा करे हर चन दिन हर पैर चन तेरे नाल जिंदगी हसीन एथो वद तेनो जाना भुल जाम पीना खाना जाने कुछ बनता क्यों मीना सुना तेरे नाल बार जाके गहरा कोल खड़े गाना कर खैर चना दिन हर पैर चना तेरे नाल जिंदगी हसीन है कथों वैसे तेन जाना पड़ जावा पीना खाना जाने बोझ